ডাম্পাৰৰ মালিকৰ ৰোহৰ পৰিবহন বিভাগৰ লোক অবৈধ ডাম্পাৰৰ বিৰুদ্ধে পৰিবহন বিভাগৰ অভিযান দুখন ডাম্পাৰ জব্দ কৰোতে উলাই আহে শ শ ডাম্পাৰ মাফিয়া ধৰাপুৰৰ সমীপৰ পৰা অবৈধভাৱে মাটি খান্দি কঢ়িয়াইছিল মাজিৰি গাঁও হদিলাপুৰ পলাকবাৰীৰ পৰা সৰবৰাহ কৰা হৈছে মাটি ডাম্পাৰৰ মালিকৰ ৰোহৰ পৰিল বন বিভাগ অবৈধ ডাম্পাৰৰ বিৰুদ্ধে পৰিবহন বিভাগে অভিযান চলোৱাৰ সময়তে শ শ ডাম্পাৰ মাফিয়া উলাই আহে আৰু এক উত্তেজনাপূৰ্ণ পৰিস্থিতিৰ সৃষ্টি কৰে ধৰাপুৰৰ সমীপৰ পৰা অবৈধভাৱে মাটি খান্দি আহিছে এই চক্ৰটোৱে ৰাছিয়াৰ ৰাষ্ট্ৰপতি ভ্লাডিমিৰ পুটিনৰ বিৰুদ্ধে গ্ৰেপ্তাৰী পৰোৱানা জাৰি আন্তঃৰাষ্ট্ৰীয় ফৌজদাৰী আদালত অৰ্থাৎ আই চি চিয়ে জাৰি কৰিলে গ্ৰেপ্তাৰী পৰোৱানা যুদ্ধৰ অপৰাধত পুটিনৰ বিৰুদ্ধে গ্ৰেপ্তাৰী পৰোৱানা ইউক্ৰেইনত আক্ৰমণৰ বাবে পুটিনৰ বিৰুদ্ধে গ্ৰেপ্তাৰী পৰোৱানা জাৰি কৰা হৈছে লগতে ইউক্ৰেইনৰ পৰা অবৈধভাৱে শিশু সৰবৰাহৰ অভিযোগ পুটিনৰ বিৰুদ্ধে আই চি চিৰ এই কাৰ্যক আদৰণি জনাইছে ইউক্ৰেইনৰ ৰাষ্ট্ৰপতি ভ্লাডিমিৰ জেলেনস্কিয়ে এই গ্ৰেপ্তাৰী পৰোৱানাৰ টয়লেট পেপাৰৰে তুলনা কৰে ৰাষ্ট্ৰপতি ভ্লাডিমিৰ পুটিনে বিজ্ঞানৰ পিছত ফাদিল হ'ল অসমীয়াৰ প্ৰশ্নকাকত আৰু যাৰ বাবে পিছুৱাই দিবলগীয়া হ'ল দুয়োটা পৰীক্ষা আৰু এতিয়া ক্ষোভত ফাটি পৰিছে গহপুৰৰ মেট্ৰিক পৰীক্ষাৰ্থীসকল পৰীক্ষা এটা নিয়াৰিকৈ পাতিব নোৱাৰা চৰকাৰখনৰ কৰ্মকাণ্ডত অতিষ্ঠ হৈছে পৰীক্ষাৰ্থীসকল মনোবল ভাগি গৈছে তেওঁলোকৰ পৰীক্ষাৰ বাবে নিজকে প্ৰস্তুত কৰি তোলে বাৰে বাৰে আৰু বাৰে বাৰে প্ৰশ্নকাকত ফাদিল হয় পৰীক্ষা বাতিল কৰিবলগীয়া হয় আৰু যাৰ বাবে মানসিকভাৱে ভাঙি পৰিছে এইসকল শিক্ষাৰ্থী আগবঢ়াম গহপুৰৰ পৰা আমাৰ সাংবাদিক পলাশ ফুকনৰ ৰিপৰ্ট যিহেতু আজি মেট্ৰিকৰ অসমীয়া পৰীক্ষা আছিল ইতিমধ্যে প্ৰশ্নকাকত ফাদিল হৈছে সেইবাবে পৰীক্ষা বাতিল হোৱা পৰিলক্ষিত হ'ল আৰু তাৰ পাছতে মোৰ সৈতে যথেষ্ট সংখ্যক আজিৰ দিনটোত যিসকল শিক্ষাৰ্থীয়ে অসমীয়া প্ৰশ্নকাকতত আচলতে উত্তৰ লিখিলেহেঁতেন সেইসকল পৰীক্ষাৰ্থী মোৰ সৈতে উপস্থিত আছে তেওঁলোকৰ লগত আমি কথা পাতিম তোমালোকৰ আজি অসমীয়া পৰীক্ষা আছিলে নিশ্চয় কি ক'বা যিহেতু প্ৰশ্নকাকত ফাদিল হ'ল পৰীক্ষা বাতিল হয় বাৰে বাতিল হয় কেনেকুৱা লাগে তোমালোকৰ খং উঠে আৰু যিহেতু বহুত ছাত্ৰ ছাত্ৰীয়ে তেনেকৈ মানে কষ্ট কৰি মেলি পঢ়ি যেতিয়া ঘপককৈ শুনি যায় যে পৰীক্ষাটো বাতিল কৰি দিয়া হয় তেনেকৈ যদি খং উঠে তেনেকৈ পেপাৰ এখন যদি তেনেকৈ ভালকৈ ৰাখিব নোৱাৰে যদি পেপাৰ এখন তেনেকৈ মানে কিহৰ পৰীক্ষা পাতিছে সেইটো ভালকৈ ৰাখিব লাগে যিহেতু পেপাৰখন বহুত মানে ছাত্ৰ ছাত্ৰীৰ আৰু জীৱনৰ কাৰণে হেৰি হয় তেনেকৈ খেলা কৰি আছে নেকি তেনেকৈ নহ'ব নহয় পৰীক্ষা পেপাৰখন ভালকৈ ৰাখিব লাগে তেওঁলোকে এনেকৈ বাৰে বাৰে ফাদিল এইবাৰ যি নহ'ব নহয় তেনেকৈ নিশ্চয় আচলতে যথেষ্ট ভাগি পৰে হ'ল কি ক'বা যিহেতু তোমালোকে বহু উৎসাহেৰে পঢ়ি আহা আজি অসমীয়া পৰীক্ষা দিলাহেঁতেন কিন্তু তোমালোকলৈ যেতিয়া বাৰ্তা আহে যে পৰীক্ষা প্ৰশ্নকাকত ফাদিল হ'ল কেনেকুৱা লাগে মনটো আজি আমাৰ এই অসমীয়া পৰীক্ষা আছিলে সেইদিনাখন আমাৰ বিজ্ঞানৰো পৰীক্ষা বাতিল হৈছে আমি খুবেই দুখিত হৈছোঁ ন আমি যিমান যিহেতু কষ্ট কৰি পঢ়িছোঁ হঠাতে পৰীক্ষা বাতিল হ'ল বুলি ক'লে নহ'ব নহয় ইমান কষ্ট কৰি পঢ়িছোঁ আমাৰ লগত কিয় বাৰে বাৰে খেলি মেলি কৰি আছে খেল খেলি আছে আমি সেইকাৰণে আপোনালোকক অনুৰোধ কৰিছোঁ আমাৰ এনেকুৱা বাৰে বাৰে কৰি নাথাকিব আমাৰোতো মন বুলি কোৱা বস্তুটো আছে পৰীক্ষাটো দিবলৈ আমি ইমান আগ্ৰহেৰে বাট চাই আছিলোঁ এনেকুৱা কৰিব নালাগে নিশ্চয় ফটো অসম ছাত্ৰ সন্থাৰ বিষয়বোৰ আছে কওকচোন এইসকল শিক্ষাৰ্থীয়ে আজি তেওঁলোকে খুব প্ৰকাশ কৰিছে আজিৰ দিনটোত তেওঁলোকে অসমীয়া সুন্দৰকৈ লিখি থাকিলেহেঁতেন কিন্তু এতিয়া সকলোৱে গম পাইছেই কি ক'ব হয় নিশ্চয়কৈ এইটো ইয়াতকৈ আৰু অসমৰ কাৰণে দুৰ্ভাগ্যজনক কথা একো নাই অসমৰ শিক্ষামন্ত্ৰী এজন অকমান্য অপদাৰ্থ আৰু লগতে সেবাৰ যি অধ্যক্ষ ৰমেশ চন্দ্ৰ জৈন সেই ৰমেশ চন্দ্ৰ জৈন আৰু পৰীক্ষা নিৰীক্ষক আপোনাৰ নয়নজ্যোতি শৰ্মা তেওঁলোকক আমি গৰিহণা দিছোঁ তেওঁলোকক পদত্যাগৰ দাবী উত্থাপন কৰিছোঁ তেওঁলোকে এতিয়ালৈ পদত্যাগ কৰিব লাগিছিলে কিন্তু পদত্যাগ কৰা নাই আমি মুখ্যমন্ত্ৰী ডাঙৰীয়াক ইয়াৰ পৰা দাবী জনাইছোঁ যে অতি সোনকালে তেওঁলোকক বহিষ্কাৰ কৰাৰ ব্যৱস্থা গ্ৰহণ কৰক নহ'লে আৰু শিক্ষাৰ্থীসকলৰ লগত পাতিম যিহেতু তোমালোকৰ প্ৰশ্নকাকতবিলাক এতিয়া বিক্ৰী হয় 1500-2000 টকাত বিক্ৰী কৰে কি ক'বা আচলতে ভণ্টি কি ক'বা বিক্ৰী হয় এতিয়া প্ৰশ্নকাকত বিক্ৰী কৰে আচলতে কি মানে তেওঁলোকৰ কি চলিবলৈ এনেকৈ পইচা চইচা যদি নাই মৰি যাব লাগে ন তেনেকুৱা মানে কিয় প্ৰশ্ন পেপাৰখন বিক্ৰী কৰি কি মানুহে হেৰি কৰে নেকি তেনেকৈ কৰিব নালাগে আচলতে তেওঁলোকৰ পদত্যাগ কৰিব লাগে আচলতে এনেকৈ সেয়াৰ সেৱাৰ যিজন অধ্যক্ষ তেওঁ পদত্যাগ কৰিলে হ'ল আৰু মই সিমানটোৱে জানো হয় আৰু শিক্ষাৰ্থী আছে কি ক'বা যিহেতু তোমালোকৰ পৰীক্ষা বাৰে বাৰে বাতিল হৈছে বিজ্ঞানৰ হৈছে তোমালোকে পঢ়ি অহা হয় নিশ্চয় তাৰপাছত মনটো ভাগি পৰে আমি যিহেতু আমি ইমান আগ্ৰহেৰে পঢ়োঁ তাৰপিছত সন্দেহতে যদি এনেকৈ যিহেতু ফাদিল হৈ যায় ফাদিল হৈ যায়
আমিতো এনেকে কৈ দিলো মনটো ভাল নালাগে ন, আমিতো আকৌ পঢ়িবলে উঠা নাথাকে, পঢ়িবলে উঠা অনিশ্চয়তা আহে, কি হব বা রিজাল্ট ভালকে চাইছেন নাই, এনেকুৱা বিভিন্ন প্রশ্ন আহে নহয় জানো। সেনাখানি অসমীয়া পরীক্ষাটো বাতিল হৈ গল, বিজ্ঞানৰ পরীক্ষাটো বাতিল হৈ গল, আজি আকৌ অসমীয়া পরীক্ষা বাতিল হৈ যাব বুলি কৈছে, আমাৰো মন এটা থাকে ন, আমিও পরীক্ষা দিবলৈ আগ্ৰহ থাকে। নিশ্চয় এইসকল আছে শিক্ষার্থী প্রতিক্রিয়া, কারণ তেওঁলোক ভাগি পৰিছে, কারণ তেওঁলোকে উৎসাহেৰে নিজৰ প্রস্তুতি পরীক্ষাত লিখিবলৈ তেওঁলোকে প্রস্তুতি করে, কিন্তু তারপর যেতিয়া তেওঁলোকলৈ খবর আহে যে পরীক্ষা প্রশ্নকাকত ফাটিল হল, তার পরীক্ষা বাতিল হল, গতি এই সকল শিক্ষার্থী ভাগি পড়ে আর খুব উজাড়িছে। নিউজ 18 অসম নর্থ ইষ্টৰ ক্যামেরা সম্মুখত খুব উজাড়া পরিলক্ষিত হয়েছে শিক্ষা বিভাগের বিরুদ্ধে। খবর আধার অব্যাহত রাখিম, লোয়া নীতি চমু বাণিজ্য।